হেল্ল' এভৰিৱান, প্ৰথমে মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি পকা আমৰ পৰা বনোৱা এটা জেলিৰ ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ। এই জেলিখিনি বনাবৰ কাৰণে মাত্ৰ 3বিধ সামগ্ৰীহে ব্যৱহাৰ হৈছে। ইয়াত মই কোনো ধৰণৰ আৰ্টিফিচিয়েল কালাৰ বা আৰ্টিফিচিয়েল প্ৰিজাৰভেটিভ ইউজ কৰা নাই। তথাপিও ইয়াৰ টেষ্ট, টেক্সচাৰ আৰু কালাৰটো একেবাৰে মাৰ্কেটৰ দৰে হয়। এতিয়া আমি ৰেচিপিটোৰ ফালে আগবাঢ়িছোঁ। জেলিৰ কাৰণে 3টা ডাঙৰ সাইজৰ পকা আম ভালদৰে ধুই মচি লৈছোঁ যাতে ইয়াত অলপো পানী লাগি নাথাকে। আৰু যদি আমি এইখিনি গ্ৰামত জোখোঁ তেতিয়া প্ৰায় 600 গ্ৰাম মান হ'ব। আৰু পাৰিলে বেছি অলপ মিঠা আম ব্যৱহাৰ কৰিব, তেতিয়া জেলিখিনি বনাবৰ কাৰণে চেনিৰ পৰিমাণটো কমকৈ লাগে। এতিয়া মই আমখিনি সৰু সৰু পিছত কাটি লৈছোঁ। জেলিৰ এই ৰেচিপিটো একেবাৰে সহজ পদ্ধতিৰে বনোৱা হৈছে আৰু বনাবৰ কাৰণে মাত্ৰ মই ইয়াত 3বিধ সামগ্ৰীহে ব্যৱহাৰ কৰিছোঁ যাতে সকলোৱে একেবাৰে সাধাৰণভাৱে খুব কম সময়তে বনাব পাৰি। আমটো এনেকুৱা পকা হ'লে ভাল হয় আৰু তেতিয়া বেছি ৰসালো হয়। আপোনালোকে আমৰ বাকলিখিনি আঁতৰাই সৰু সৰু পিছত কাটিও ল'ব পাৰে। এয়া মোৰ 3টা আমেই কাটি লোৱা হৈ গৈছে আৰু এতিয়া এই আমখিনি একেবাৰে মিহিকৈ পেষ্ট এটা কৰি ল'ম। তাৰ কাৰণে এটা মিক্সি জাৰ লৈছোঁ। মিক্সিৰ জাৰটো খুব ভালদৰে ধুই অলপো পানী নথকাকৈ মচি শুকুৱাই লৈছোঁ। এতিয়া পকা আমখিনিৰ পৰা খুব স্মুথ পেষ্ট এটা ৰেডি কৰি ল'ব লাগিব। মানে আমখিনিত যাতে অলপো গোটা নাথাকে সেইটো ভালদৰে মন কৰিব। আৰু এইখিনি পিছোতে ইয়াত অকণো পানী এড কৰিব নালাগে। আমখিনি এয়া একেবাৰে স্মুথকৈ পেষ্ট এটা কৰি লৈছোঁ আৰু আমখিনিত যাতে অলপো গোটা নাথাকে, গতিকে এবাৰ ভালদৰে চেক কৰি ল'ব। এতিয়া গেছটো অন কৰি এখন কেৰাহী পাতি দিছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ, মানে ল' ফ্লেমত ৰাখিছোঁ। আৰু কেৰাহীখনত মই একো ঘিউ, বাটাৰ বা তেল ব্যৱহাৰ কৰা নাই, মাত্ৰ ইয়াত আমখিনি বাকি দিছোঁ। এতিয়া এই আমখিনি আমি খুব ভালদৰে পগাই ল'ম। একেলগতে ইয়াত এতিয়া মই প্ৰথমতে চাহ খোৱা কাপ এটাৰে 1 কাপ চেনি দিছোঁ আৰু 4 চামুচ চেনি ইয়াত মই এড কৰিম। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ আৰু বাকী 4 চামুচ চেনিও এড কৰি দিছোঁ। 600 গ্ৰাম আমৰ হিচাপত মই চেনিৰ জোখটো লৈছোঁ। এতিয়া ল' ফ্লেমতে এনেকৈ ঘনাই ঘনাই এই মিশ্ৰণখিনি লৰাই আছোঁ আৰু গেছটো এনেকৈ কমাই ৰাখিব, তেতিয়া লাগি নধৰে। এয়া মই 5 মিনিটৰ পাছত দেখুৱাইছোঁ। যেতিয়া এই আমৰ মিশ্ৰণখিনিৰ ৰংটো অলপ সলনি হ'ব আৰু মিশ্ৰণখিনিও আগতকৈ বেছি ডাঠ হৈ পৰিব, তেতিয়াই গম পাব জেলিখিনি ৰেডি হৈ গৈছে বুলি। আমৰ মিশ্ৰণখিনি কণ্টিনিউ এনেকৈ ল' ফ্লেমতে লৰাই আছোঁ আৰু এতিয়া মই 20 মিনিটৰ পাছত দেখুৱাইছোঁ। ৰংটো অলপ আগতকৈ সলনি হৈছে আৰু অলপ আগতকৈ ডাঠো হৈছে, দেখি ধৰিব পাৰিছে চাগে। এতিয়া ইয়াতে মই 2 চামুচ এয়া নেমুৰ ৰস এড কৰি দিছোঁ। এনেকৈ অকণমান নেমু ৰস দিলে ইয়াৰ টেষ্টটো বেলেঞ্চ হ'ব, লগতে প্ৰিজাৰভেটিভ হিচাপেও কাম কৰিব। নেমুৰ ৰসৰ সলনি আপোনালোকে ইয়াত 2 চামুচ ভিনেগাৰো দিব পাৰে। এতিয়া এই ষ্টেপটো জেলিৰ কাৰণে আটাইতকৈ দৰকাৰী ষ্টেপ। চেক কৰি চাবৰ কাৰণে বাতি এটাত এনেকৈ অকণমান লৈ বেকা কৰি চাব বাতিটো। বেকা কৰি চাওঁতে এইখিনি চাওক বৈ আহিছে। এনেকৈ বৈ আহিব নালাগে, তাৰমানে এইখিনি বেছি লিকুইড হৈ আছে, গতিকে এইখিনি আৰু অকণমান সময়ৰ কাৰণে আমি পগাব লাগিব। আৰু 2 মিনিটমানৰ কাৰণে পগাই লোৱাৰ পিছত এতিয়া বাতিটোত আকৌ অলপমান লৈ চেক কৰিছোঁ আৰু বাতিটো বেকা কৰোঁতে এইখিনি চাওক পূৰা ফিক্স হৈ আছে, অলপো বৈ অহা নাই, তাৰমানে জেলিখিনি আমাৰ ৰেডি হৈ গৈছে। যেতিয়া এইখিনি অলপ ঠাণ্ডা হ'ব তেতিয়া আৰু ডাঠ হ'ব। এনেকৈয়ে আপোনালোকে চেক কৰি চালে ধুনীয়াকৈ ধৰিব পাৰিব। আৰু ইয়াৰ কালাৰটো চাওক, একো আৰ্টিফিচিয়েল কালাৰ নিদিয়াকৈ একেবাৰে
খুব ধুনীয়া দোকানৰ দৰে এটা কালাৰ হৈছে এতিয়া গেছটো অফ কৰি দিছোঁ আৰু এইখিনি 1 মিনিটৰ কাৰণে এনেকৈ ৰাখি দিছোঁ জেলিখিনি ৰাখিবৰ কাৰণে এটা গ্লাছৰ বটল ভালদৰে ষ্টেৰিলাইজ কৰি এইটো ভালদৰে মই ৰ'দতে শুকুৱাই লৈছোঁ আকৌ এবাৰ টিস্যু এখনে মচি লৈছোঁ আৰু জেলি ৰাখিবৰ কাৰণে পৰাপক্ষত কাঁচৰ বটলেই ব্যৱহাৰ কৰিব তেতিয়া জেলিখিনি বহুত দিন ভাল হৈ থাকে গ্লাছৰ বটলটো ভালদৰে ধুই 2 মিনিটমানৰ কাৰণে পানীত উতলাই শুকুৱাই লোৱাটো খুবেই দৰকাৰী আৰু যিখন হেতা বা চামুচ ব্যৱহাৰ কৰিছে সেই চামুচখনতো যাতে অলপো পানী লাগি নাথাকে সেইটো ভালদৰে মন কৰিব এতিয়া মই গৰমে গৰমে জেলিখিনি ভৰাই লৈছোঁ আৰু যেতিয়া এইখিনি ঠাণ্ডা হ'ব তেতিয়া আৰু অলপমান ডাঠ হৈ পৰিব এতিয়া আমৰ সিজনত এনেকৈ বনাই ফ্ৰিজত ৰাখি 2-3 মাহলৈকে আৰামত খাই থাকিব পাৰিব আৰু ল'ৰা ছোৱালী টিফিনতো দিব পাৰি ৰুটি লুচি পৰঠা বা ব্ৰেডৰ লগত খুব ধুনীয়াকৈ আৰামত দিব পাৰি এতিয়া মই জেলিখিনি অলপমান ঠাণ্ডা হোৱাৰ পিছত মানে প্ৰায় আধা ঘণ্টামানৰ পাছত দেখুৱাইছোঁ খুব ধুনীয়া এটা কালাৰ আহিছে একদম নেচাৰেল কালাৰ আৰু ইয়াৰ টেক্সচাৰটো দেখিও আপোনালোকে ধৰিব পাৰিছে চাগে ৰেচিপিটো যদি চাই ভাল পালে ভিডিঅ'টোত এটা লাইক কৰিব আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ